उसको बोल के नहीं, हर गाड़ी उसको मार दे रहा था अंधेरा में, है ना, पता ही नहीं चल रहा है। वही तो बोल रहा हूँ, एक गाड़ी नहीं मार। গুড ইভিনিং, ওয়েলকাম ব্যাক টু দ্য চ্যানেল, ইটস মি ইয়র ফ্রেন্ড ইন্দ্র সিপন এন্ড ওয়েলকাম ব্যাক টু অসমৰ ৰিপন। বৰ্তমান আমি আজি ৰাতিপুৱা ব্লগ ষ্টাৰ্ট কৰি আছোঁ বিকজ আজি আমাৰ ঘৰত স্পেচিয়েল মেহমান মানে আহি আছে। একচুৱেলি যেতিয়াৰ পৰা মাৰ বেমাৰ হৈছে ন, তেতিয়াৰ পৰা মানে সবাই খবৰ লৈ থাকে, কিন্তু এইজন হ'ল স্পেচিয়েল মানে, তেওঁক ল'বৰ কাৰণে আমি এটা ষ্টেচন গৈ আছোঁ। আৰু পূজাৰ মুখত চাওকচোন কি হাঁহি আহি গৈছে শুনি পেলাই। একচুৱেলি বহুত ভাগৰ লাগিছে দেই, 3.5 ঘণ্টাৰ জাৰ্ণি বহুত লম্বা হয়, সেইকাৰণেতো 3-4 দিন ধৰি বেংগালোৰত ভালকৈ খোৱাই খোৱা নাছিলে। কিন্তু আজি যিজন আহি আছে ন, তেওঁক দেখি পেলাই পূজাৰ হাঁহি, অ' মাই গড, লা গুণুক লোৱা। তো এতিয়া আমি ফটাফট ওলাওঁ মানে। ওলাইছো যে গুণগুণ আগত বহি আছে, কি মজা লৈ আছে মানে, নিজৰ গাড়ী যে গম পাই গৈছে গুণ। গুণ অগুণ অগুণ নমস্তে মাম, নমস্তে গাইজ। আপোনালোকে দেখাই পালে যে আমাৰ মা আহি পাইছে লামডিঙৰ পৰা, আৰু সঁচাকৈ কৈছোঁ মানে বহুত দিন পিছত মা আহিছে, কাৰণে আমি সব এক্সাইটেড। কি ৰাস্তা পাৰ হৈ আছে নেকি বাইদেউ? ৰুকো তুমি, আগে ৰুকা তো গাড়ী, আগে ৰুকা তো। হেৰি হৈ আছে নেকি আপোনাৰ? কি চবে দেখোন গাড়ী উঠাই পেলাই গৈ আছে, নীলা গাড়ি বোলনে সে তো পুলিশ কে চেনে নাই, নাই উসকো বোল কে নাই, হার গাড়ি উসকো মার দে রাহা থা আন্ধেরা মে, না পাতা হি চল রাহা হ্যায়, ওই তো বোল রাহা হ্যায়, সিরফ এক গাড়ি নেই মার। साइड के ना मैं सोचेगा आदमी कहां से लेट हो रास्ते में, ठीक है, हाथ को ऐसे करके घुमा दिया मैंने, यहीं पे लग जाता। मैं सोचे क्या है ये, मतलब मैं दूर से देखी। ले दे, बात करता हूं, तुम बात करो, बोलो यहां पे भांगर, भांगर फ्लाईओवर हब के ऑपोजिट बोलो, हार्बर फ्लाईओवर तो एक तो आ रहा है, उसको उसको रुकाएंगे। हां पुलिस को कॉल कर दो। পুলিশক ফোন করা হয়ে গেছে বলতো, এখন হয় ন দাদা, ইয়াতে নেকি? ও দাদা ফোন করছে, কি কৈছে পুলিশ? আহি আছে, আহি আছে ন, পুলিশ আহি আছে বুলি কৈছে। হয় ভাল ভাল ন, এখন আছিল ন এম্বুলেন্স, গুচি গ'ল যে এম্বুলেন্স আছিল ন, এখন গুচি গ'ল যে শুনেছো কি খালি হোল্ডত থৈ দিয়ে যে
इतना स्पीड में कौन जाता है? गाड़ी वाले साइड को रहा है सो दूर जाओ। पानी नहीं दिबो, पानी दिबो ना लगी निकी दादा, पानी दिबो ना लगी निकी। दादा ए यात्रा हो ना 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 यात्रा नो माने एम्बुलेंस नामी दियो दादा अलग अलग ए मानने उशा लैसे मैंने एम्बुलेंस पाले और मैं हो गल पिया हुआ बोल के पता नहीं चल रहा है पहले पहले रुको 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 आ गया आ गया मानु माथिब लगे ना ऋषिये फोन कर गलो मानुजन ठाक करलो एम्बुलेंस उठा दी पे पठा दी जी एम सीत गई है और बाकी एजन मानु लगत गए ऋषिये फोन करें एम्बुलेंस आने तो सब खाली सीओरी आज एक्चुअली मानुए देखो एने खाली मानु इन्हें बेकार सीओरी थके मानी मानु जीख कम कर गुनगुन और माको थोड़ा गुस गई माई गॉड आजी जी अमर घटना तो देखी नॉर्मली मैं रिकी कने का टानी दी ना हम लोग का ही एक्सीडेंट हो जाता है मैंने फटक रही कोई इंसान को रास्ता मैंने देखी অলপৰ কাৰণে ৰবাৰ যেটো মানুহজনী বোলে দহ মিনিট আগতে খুন্দাইছে আগত চাই গৈ পেলাই চাইলো তাতে ভিৰ আছে তাতে মানুহটো চিঞৰি আছে মানুহজনী কৈ আছে কি আমাৰ ওচৰতে খুন্দা দিছে এটলিষ্ট আপুনি সেইফালে গৈ পেলাই ৰখি থাকো কি কৈ অৰ গাড়ী নাক গুচাল দে ইয়া ফিৰ এম্বুলেঞ্চো কল কৰ দো পুলিচকো ফোন কৰ দো বাচ वो लोग एक्चुअली क्यों नहीं कॉल करते पता है मुझे लगता है क्योंकि फंस जाएंगे तो सारा इन्फॉर्मेशन देना पड़ेगा ऋषि को कॉल किया ऋषि ने को क्या बोला वो लोग ने होल्ड पे तो रख दिया हाँ नहीं उसने बोला कि कोई और एम्बुलेंस को भी कॉल किया कि नहीं वो लोग चेक किया अवेलेबल है कौन रास्ते में कौन अवेलेबल हो तो चेक करता है ना पेपर वो होता है ना फिर मैं मैंने रिकी तो हेफाले गुस्सी गोल मैं जोमेटो मानो पालू मैं बोलू कि आप फोन लगाइए तो कोई बात नहीं मैं भी बात करूंगी तो शायद यहाँ वाला मैंने पुलिस स्टेशन ऑफ लगी से क्या नाम है जो दिसपुर पुलिस स्टेशन ऑफ लगी से तो ताते मैंने ताटते इन्फॉर्मेशन दी दी स्वामी मैंने डायरेक्टली तो हेटे कैसे मैंने दूसरों को ऐसे ही चिल्लाओ मत नमूना नहीं करो इतना चिल्ला के हे की हो गल मानुजे मोर ऊर আপনি হেটু টাইমত এসব বাদ দি পেলে নরমালি হেটু টাইমত প্রিকশন লব লাগে পুলিশ বা অ্যাম্বুলেন্স ফোন করে সমাধান করতে হবে বাকি আমি ডিসকাশন কিছু করিলে হয় মানে কিছু কি জান বাঁচ जाएगा मतलब और मुझे लगता है वो गाड़ी वाला ने वो पिया हुआ है इंसान মাই মানে যেতিয়া লামনিগৰ পৰা আহে কিবা কিবা বস্তু লৈ আহে মানে তো এটো চাইছো আহক মা আপোনাৰ বেমাৰ খবৰ লব আহিছে আপুনি চাওক আহক কি কি বস্তু লৈ আহিছে আপনার বেমার ভালো হয়ে যাবো এনেকা বস্তু লাইছে কি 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 দেখাও মায় বোলে কিনা এনেকা বস্তু আনিছে মার বেমার ভালো ও ও হাঁহিটো দি দিয়ক মা হাঁহিটো দি দিয়ক ও মা এটা কেনেকুৱা লাগিছে বা তুমি বি আছে ও এফালে হাঁহিব এতিয়া মানে মোৰ কত মই হাঁহো অলপমান এটো সব মুরকানো আনিছে পাপার দোকানের বড়িয়া পেটি আছে একদম খাই পেলে মজা লাগি যাব আসলে কি না মান এই যে দিদি মেরে লিয়ে আমারে বিয়াই নে আমারে লিয়ে পান সমধান পান আর সুপারি দোনো লায়া হে কি লায়া হে পান আর সুপারি দোনো লায়া আর সাদা সাদা পাপা সে লুঙ্গা না না আছে একটো এ নে রাখবো সাদা না রাখবো একটো আছে সাদা হ্যাঁ সাদা
জুবা কেশৰী আপোনালোকে কওকচোন জুবা কেশৰী তাৰমানে কি বোলে জুবা কেশৰী সো গুড মর্নিং সকলকে ফ্রেন্ডস কালি রাতে যেটু কলে না মানে কি কম আমিও শকত আসিল আর ভাগি আমিও মানে দেখা পাই গৈছো মানুষজনক রাস্তাত আর আমার দ্বারা কিবা অনিষ্ট হওয়া নাই আর আমি যিমান পারিছো মানে অ্যাম্বুলেন্স মাতা ইয়া ফির তোমারা 108 কো বুলানা ফির 101 কো বুলানা পুলিশ কো সব আমি করি যেটু আমার হাতত আছে আর ইন গুড লাক রাতে মই কারণে ভালকে টুপুনে আইছে মো ইনসান জিন্দা থা তো সেইটোৱে মানে ছেটিছফাইড আমি আৰু এটা কথা ফ্ৰেণ্ডছ ৰাতিপুৱা উঠে বস্তু চু আনিব গৈছোঁ আৰু আজি আৰু লগতে আমি এনলবকতে খবৰ লৈ আহিলোঁ জিএমচিৰ পৰা তেওঁ ঠিকে আছে মানে ঠিকে আছে আৰু একচুৱেলি চাকি তাই ড্ৰিংক কৰি আছিলে তেওঁ ডিভাইডৰ মাজতে পাৰ হৈ আছিলে আৰু গাড়ী এটা খুন্দাই গুচি গ'ল আৰু এটা মানুহজনো তাতে মানে দেখা পালে বস্তুটো তাই হি শি ৱাজ অলছ' ইন শ'ক আই থিংক বাট আমি মই সেইটোৱে কৈ আছিলোঁ মানে একচুৱেলি কি আমি হয় কেনে কেতিয়াবা এনেকুৱা বস্তু হয় যিটো আমি ফুল্লি শ্বক হৈ যাওঁ আমাৰ লগতে হয় কেতিয়াবা এনেকুৱা বস্তু বাট দেট টাইম ষ্ট্ৰংলি আপুনি সেই চিটুৱেশ্যনটো ফিল কৰক এণ্ড জো হ' গিয়া উচকো ছোড় কে যেতিয়া প্ৰেজেণ্টলি আপুনি ফিল কৰিব না কি উচ টাইমে পাৰ্টিকুলাৰলি চিল্লানা ইম্পৰ্টেণ্টে কি কি কৰিব ইম্পৰ্টেণ্ট আছে এইটো মেইন কথা এই মানুহজনে যে মানে চিল্লা ৰহি থী মুঝে আপুনি লাইফ মে ভি এক সবক মিলা কি চিল্লাও মত উচ টাইমে উনকো এম্বুলেন্স আৰু পুলিচ কো বুলানা সবচে ইম্পৰ্টেণ্ট মেণ্ডেটৰী থা আৰু নম্বৰ গাড়ী নম্বৰটো নোট কৰা ইম্পৰ্টেণ্ট আছিলে সেইটো তেওঁ তিনিটা বস্তুৰ পৰা এটা বস্তুও কৰা নাই বাট আই থিংক যিটো মোৰ লাগিছে সেইটোৱে শ্বকত গুচি গ'ল না তো মই ওই সবকো বলুগি মানে কি কবি ভি এজা লাইফ মে কোনো চিচুৱেশ্যন হ'ল না তো শ্বক বাদ মে ফিল কিজিয়ে বাট ফৰ টাইমিং আপোনাৰ ভাবক আপুনি সেইটো টাইমত কি কৰিব লাগে ফাৰ্ষ্ট আৰু চিল্লানা মিলানা কৰি কোনো ফাইদা হে নি কোনো নাই শুনিব কাৰণে আৰু এটা বস্তু কালি ৰাতি মই এটা কৈছোঁ কি মানুহজনে যে চিঞৰি আছিলে সি এই বডিটোৰ ওচৰত গৈ পেলাই ও ইনচানকে চামনে যাকে চিল্লানা যেতিয়া কিয় পতাই কিয়কি এনেকুৱা আন্ধাৰ আছিলে না আমাৰে গাড়ী লাগি যাবলৈ আছিলে বাট মানে ৰিকিকা ষ্টিয়াৰিং এছে টানা মতলব ৰিকিনে ভি এছে কি ভাগ্যিছ এইটো টাইমত কোনো নাছিলে এইটো চাইডত বৌ আগৰ ওৱাপে চামনে যাকে ৰাতি তো বাকী গাড়ী বালে লোক ভি দেখ লেতে না বাট আমি গ পেলাই থিয় হলো রে থিয় পেলাই সবকে সাইড টাইট করেছো মানে রিকি ফার্স্ট নামি পেলাই সাইড করে রিকি দৌড়ি দিলে কি বলে বাদ পিছর কথা মানে আগত বেলেগ গাড়ি খুন্দাই দিব আর তো রিকি গৈ পেলাই তাতে রকি আছিলে তাতে বেলেগ লড়াও বহুত আহি গল তেতিয়া তো হেটুয়ে আর মই এটুয়ে কলো মানে যেটু এটু সিচুয়েশন উপর আমি যেটু ফিল করিছো লার্ন করিছো লেসন এটু আপনালোকও কলো দে সকলোকে আর আর কেতেবা এনেকো অ্যাক্সিডেন্ট হয় মই সবকে অনুরোধ করি কইছো যে আপনাদের তারপর পলাই নি দিব এট লিস্ট হেল্প করব ট্রাই করব পিছত যি হয় দেখা যাব কিন্তু এটলিষ্ট মানুহ এটা বাচি গলে ন আপোনাৰ একো প্ৰব্লেম নহয় কিন্তু সবে ভাবে পুলিচ কেছৰ প্ৰব্লেম হ'ব কিবা আমিও কালি ফোন কৰিছো একো প্ৰব্লেম হোৱা নাই নি হতা হে তো আৰু এটা কথা কিছি কা জান সবচে জ্যাদা ইম্পৰ্টেণ্ট হতা হে না আৰু আপুনিও ফিল ছেটিছফেকশ্যন কৰিব আমি ৰাতি মানে বহুত ছেটিছফাইড হ'লোঁ মানে ঘৰত আহি মানে তো মানে বোলে কিছি কা জান বচানা সচ মে বোলতে বহুত বহুত ছেটিছফাইড লাগতা আৰু হামলোগৰ লাইফ মে ইয়ে পহলি বাৰ এছা কেছ হোৱা হামলোগৰ সামনে এক্সিডেণ্ট আঁখ মে হোৱা মানে আপনি আমি যেটু কই আছো না আপনালোক ফিল করিব পারিছে না নাই আপকে গাড়ি কে সামনে এসো জোর আপসে ভি কুচল যা রা থা মানে হামলোক বচ গে কই দুসরে সাইড পর বাচ্চা মা আসিলে মোর গুনগুন আসিলে ঋষি আসিলে আমি দুজন আসিলু হামলোক ভি লাইফ সিক পে আ যাদা না তো হেটুয়ে যেটু লেসন লাইফ পর হিকিছো এটু আপনালোক কলু দে মত তব সে খড়া এ দরিউ জব সে ছোড় কে গই এ